হেল্ল' গাইজ, গুড আফটাৰনুন। আপোনালোকৰ খবৰ কেনে আছে? ভালে আছেনে? আজি মোৰ তাত বাইদেউ আহিছে, মানে মোৰ এজনী একদম অতি মৰমৰ বাইদেউ আহিছে। ভাবিছিলোঁ পোলাও বনাম, মটন পোলাও, কিন্তু মটন বিচাৰি গ'লোঁ নাপালোঁৱেই, দেৰি হ'ল যে যোৱা, মটনেই নাপালোঁ। সেইকাৰণে আজি চাওকচোন কিমান চিম্পুলকৈ নিৰামিষ ভাত বনাইছোঁ আজি। এই বাইদেউ খায়েই আছে আমাৰ, এয়া বাইদেউ। বাইদেউ খাই কেনেকুৱা লাগিছে? ভাল লাগিছে বাইদেউ কৈছে, ভাল লাগছে বোলে। আজি কি কি বনালোঁ চাওক। ইয়াতো ভাত গমেই পাইছে, মই ঠাণ্ডা ভাত আছে বাতিত খাম, ঠাণ্ডা গৰম মিলাই লৈছোঁ। এয়া শাকৰ তৰকাৰী, মানে ভতুৱা শাক, পালেং শাক। তাৰপিছত এইটো হৈছে গেছতে আপোনাৰ, আপোনালোকে খাই নাখাই মই নাজানো, কিন্তু মই খাওঁ গেছতে আপোনাৰ বেঙেনা পুৰি দিওঁ, বেঙেনা পিটিকা কৰিছোঁ, ধনিয়া চনিয়া দি দিছোঁ। এইটো হৈছে আলু ভৰ্তা, এয়া হৈছে আপোনাৰ কণীৰ অমলেট, আৰু এয়া হৈছে দাইল, বিলাহী দিছোঁ, দাইল দিছোঁ, তাৰপিছতে আপোনাৰ ধনিয়া পাত দিছোঁ। এনেকৈ আজি বাইদেউ ভাতকেইটা খালী খালীকৈ খাব, আৰু কিনো কৰিম, উপায়তো নাই। এই লগতে আচাৰ চাচাৰ এইবিলাক মানে আছে আৰু, কিন্তু বাইদেউ আচাৰ চাচাৰ নাখায়। লগতে দৈ আছে বাৰু, মোৰ তাত দৈ থাকেই, মানে এই দৈ আছে, দৈ আছে, ৰসগোল্লা আছে। গতিকে দৈ আৰু ৰসগোল্লা ভাত খাই উঠি খাব লাগিব। এতিয়া বাইদেউ ভাত খাই আছে, বাইদেউ কিমান ধুনীয়াকৈ হাঁহি হাঁহি খাই আছে চাওক না, বাইদেউ বহুত মৰম লাগে, গম পাইছেনে? এয়া বাইদেউ ভাত খাই আছে পুৰা, কিন্তু কি কৰিব, উপায় নাই, আজি খালী খালী ভাত খাবই লাগিব আৰু। এতিয়া সেইকাৰণে কৈছোঁ আজি থাকক, ৰাতিকৈ মটন পোলাও বনাই দিম। এয়া আছিল আমাৰ আজি দিনটোৰ খাদ্যৰ তৰিকা, মানে দুপৰীয়াৰ আহাৰৰ তালিকাখন, লিষ্টটো। এতিয়া মই আপোনালোকৰ পৰা বিদায় মাগোঁ, মোৰ ভাত খাবৰ টাইম হৈছে, বাইদেউ অলৰেডি খাই আছে, দেখিয়ে আছে, মোৰো ভাত খাবৰ টাইম হৈছে। গতিকে আজিলৈ বাই বাই। যদি আপোনালোকে, তাৰ আগতে এটা কথা কওঁ, যদি আপোনালোক মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে, তেতিয়া লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। বাই বাই।